দুভাগত বিভক্ত হল বীরলাচিত সেনা। গোলাঘাটত ঘটিল ইয়াৰ বহিঃপ্ৰকাশ। শৃংখল চলিহা আৰু ৰণতোপানী ফুকনৰ বিৰুদ্ধে নানান অভিযোগ উত্থাপন কৰি গোলাঘাটত বহিঃপ্ৰকাশ ঘটিল সমান্তৰাল সংগঠনৰ। শৃংখল চলিহাক অশৃংখল আখ্যা দিয়াৰ লগতে ডাম্পৰ কেলেংকাৰীত মাত পতাসকলক সংগঠনত একাষৰীয়া কৰা হ'ল বুলিও মন্তব্য, যাৰ পৰিণতিত ক্ষোভৰ উদগ্ৰণ ঘটি জন্ম হ'ল সমান্তৰাল সংগঠনৰ। ৰণতোপানী ফুকন শৃংখল চলিহাৰ নেতৃত্বত সংগঠনটোৱে সংবিধান অৱমাননা কৰাৰো অভিযোগ। গোলাঘাটৰ প্ৰগতিচৰাত লাচিত সেনা অসম সুৰক্ষা বাহিনীৰ নামেৰে সমান্তৰাল সংগঠনৰ কেন্দ্ৰীয় সাধাৰণ সভা আৰু গোলাঘাট জিলা সমিতি গঠন অনুষ্ঠানত সংবাদ মাধ্যমৰ ওচৰত এই বিস্ফোৰণ সংগঠনটোৰ নেতৃত্বৰ। পুৰণি সংগঠনক নতুনকৈ উজ্জীৱিত কৰাৰ বাবে এই প্ৰচেষ্টা গ্ৰহণ কৰা বুলিও মন্তব্য নৱগঠিত সংগঠনৰ নেতৃত্বৰ। আজি বীৰলাচিত থানাৰ পৰা আমি পুৰণি যিটো লাচিত থানা, পুৰণি লাচিত থানাক উজ্জীৱিত কৰিবৰ কাৰণে আমি আজি আগবাঢ়িছোঁ। প্ৰথম কাৰণ হ'ল যে শৃংখল চলিহাৰ যিটো উশৃংখল আৰু শৃংখল চলিহাৰ সংগঠনটোৰ যি বিশৃংখলতা কৰি বীৰলাচিত থানাক আজি জাতীয় বীৰজনক যিটো অপমান কৰিছে, সেই অপমানৰ অসমৰ ৰাইজে, অসমৰ খিলঞ্জীয়া মানুহে বেয়া পাইছে। কেৱল মাৰোৱাৰী বিহাৰী ধমকি দি, কেৱল মাৰোৱাৰী বিহাৰীক ধমকি দি এই গোটেই যি অসমৰ যিসমূহ জ্বলন্ত সমস্যা, এই জ্বলন্ত সমস্যাসমূহ তেখেতসকলে ফালৰি কাটি সংবিধানক তেখেতসকলে ভৰিয়ে গচকি কেৱল তেওঁলোকৰ মানে নাম প্ৰচাৰৰ কাৰণে বিতৰ্কত সোমাই এটা পৰিৱেশ সংগঠনটোক বিশৃংখল সৃষ্টি কৰিছিলে। তাৰ কাৰণে আমি আজি পুৰণি যি লাচিত থানা, পুৰণি লাচিত থানাক পুনৰ উজ্জীৱিত কৰিবৰ কাৰণে আমি আজি ইয়াত গোলাঘাটত আমি প্ৰায় 300-400 যুৱ বন্ধু আমি ইয়াত সংগঠিত হৈছোঁ। আৰু বিশেষকৈ ইয়াত যি বীৰ লাচিত থানাৰ ৰণতোপানী ফুকন যিজন মুখ্য সচিব, তেওঁক আজি লাচিত বৰ ফুকনৰ নামত তেওঁ কোম্পানীৰ দৰে যি ব্যৱহাৰ কৰিছে, আৰু শৃংখল চলিহাক যি ব্ৰেণ্ড এম্বেচাডৰ দৰে গোটেই অসমত লাচিত বৰ ফুকনৰ যি ত্যাগ আছিল অসমৰ কাৰণে, অসমৰ সকলো জাতি জনগোষ্ঠীৰ যি অৱদান আছিল, সেই অৱদান নস্যাত কৰি আজি যি মূল লক্ষ্য উদ্দেশ্যলৈ আমাৰ সংবিধানখন, আমি সংবিধানৰ আধাৰত সংবিধান লৈ পিনে আমি সংবিধানত শপত খাই পিনে আমি বীৰ লাচিত থানাত অন্তৰ্ভুক্ত হৈছিলোঁ, কিন্তু সেই লক্ষ্য উদ্দেশ্যক, সেই সংবিধানক ভৰিৰে পদদেহিলিত কৰি পিনে তেখেতসকলে কেৱল নিজৰ মুনাফা আদায় কৰিছে। আমি যি সময়ত ডাম্পাৰ কেলেংকাৰী ওলাইছিল, আমি সংগঠনৰ ভিতৰত থাকি আমি কৈছিলোঁ যে ইয়াৰ এটা সুবিচাৰ হ'ব লাগে, সুস্থিৰ আলোচনা হ'ব লাগে, কিন্তু কোনো ধৰণৰ আলোচনা নহ'ল। যিসকলে ডাম্পাৰ কেলেংকাৰী সুবিচাৰ বিচাৰিছিল তেখেতসকলক আজি সংগঠনৰ পৰা আঁতৰাই দিয়া হৈছে, তেখেতসকলৰ মাত বন্ধ কৰি দিয়া হৈছে। সেইকাৰণে আজি আমি পুৰণি যি লাচিত থানাক, পুৰণি লাচিত থানাক পুনৰ উজ্জীৱিত কৰিবৰ কাৰণে আজি গোলাঘাটত আমি সমবেত হৈছোঁ। আমাৰ যি পুৰণি সতীৰ্থ লাচিত থানাৰ অমৰ বৰুৱা, তেখেতসকলে আজি আমাৰ ইয়াত আজি আপোনালোকৰ আগত অৱৰোধ কৰিছে। আমি আগন্তুক দিনসমূহত লাচিত বৰফুকনৰ যি অসম, যি দেশপ্ৰেমৰ যি আদৰ্শৰে আমি আজি শপত লৈছোঁ, ইয়াত যাতে আমি আগন্তুক দিনসমূহত আমি আগবঢ়াই লৈ যাম। আৰু লাচিত বৰফুকনৰ আগত যি নামত যিসমূহ এই যে দালালি কৰিছে, দালালি বন্ধ কৰাৰ ক্ষেত্ৰত অসমৰ ৰাইজে যাতে এটা নতুন সিদ্ধান্ত লয়, তাৰ কাৰণে আমি এই মঞ্চৰ পৰা আহ্বান জনাইছোঁ। আমি প্ৰত্যেকটো সমস্যাৰ লগত আমি জড়িত, আমি প্ৰত্যেকটো সমস্যা সমাধানৰ কাৰণে আমি লাচিত থানাৰ মাত মাতোঁ, আৰু আজি আমি শক্তিশালীৰ ওপৰত প্ৰকাশ কৰিছোঁ। আৰু আমি আজি অত্যন্ত সুখী যে আমি আমাৰ সংগঠনৰ মূল মজিয়াখনত আমি আমাৰ কিছুমান সতীৰ্থক পাইছোঁ, আমি যিসকলক আমি সংগ্ৰামী সতীৰ্থক আমি শক্তিশালীৰ ওপৰত পাইছোঁ। তেখেতলোকৰ লগত লৈ আমি অনাগত দিনত আমাৰ অসমৰ বিভিন্ন সমস্যাৰ লগত আমি যুঁজ দিম, আৰু আমাৰ যিখিনি আমাৰ লক্ষ্য উদ্দেশ্য আছিলে সেইখিনি উপনীত হ'বৰ কাৰণে আমি আগবাঢ়িম। যে তাৰ আমি ফলশ্ৰুতিত আমাৰ এটা কথা আপোনালোকক ঘোষণা কৰিব পাৰোঁ যে আমি 23 আৰু 24 নম্বৰত যিটো 400 বছৰীয়া জন্মজয়ন্তী পাতিছোঁ আমাৰ লাচিত বৰফুকনৰ নামত, আৰু সেই জন্মজয়ন্তীত আমি আমাৰ বিভিন্ন কাৰ্যসূচী আছে, আৰু সেই কাৰ্যসূচী আমি আগত ৰাখি আমি আগবাঢ়িম। আৰু এতিয়া প্ৰাৰম্ভিক সময়ত আমি সিমানখিনি আছিলোঁ। গোলাঘাটৰ পৰা মৃদুল গোস্বামী, ৰিপৰ্ট নিউজ মেগনেট এনি।